কবিতাৰ শিৰোনাম মই যেন বদ্ধ পৰিকৰ পথিক। আশাবোৰ মোৰ বৰ হেঁপাহৰ, আশাবোৰ পৰিকল্পনিক, পৰিকল্পনাবোৰ সৃষ্ট, অনুভূতিবোৰ সাৰথি। বুকুচাত বান্ধি লৈছোঁ অনুভূতিৰ টোপোলা। পাহাৰখন দেখোন বৰ ওখ, আশাৰ বেলিটি তাতটোকৈও ওখ। ভৰিৰ পতাত খৰমো নাই, পথ পোনাইছোঁ ৰ'বলৈ আহৰি নাই। মাজবাটত কাঁইটে বিন্ধিছে, ক্ষণিক ৰৈছোঁ, আকৌ পাহাৰ বগাইছোঁ। পিছলৈ ঘূৰি চাইছোঁ, অনুভূতি যেন প্ৰভুভক্ত সাৰথি। এৰি নিদিয়াৰ প্ৰতিশ্ৰুতি দিছে যেন মোক। ৰঙা বেলিয়ে আকৌ হাত বাউলি মাতিছে, পাহাৰ বগাবই লাগিব, বাৰে বাৰে সোঁৱৰাই দিছে। লক্ষ্য যেন বহু দূৰ, বদ্ধ পৰিকৰ পথিক মই। পিয়াহত ছটফটাইছোঁ, ৰঙাবেলিৰ তাপে দহিছে মোক। দহিলেও দহিব, পাহাৰ বগামেই মই। বিজয়ৰ জয়গান গামেই, বিজয় মুকুট পিন্ধিমেই মই। মই যেন বদ্ধ পৰিকৰ পথিক। ধন্যবাদ।